আজি দিনটোৰ এই মুহূৰ্তত এটা বহুত ডাঙৰ ব্ৰেক ব্ৰেকিং নিউজ এটা মুকলি হৈ আহিছে এই মুহূৰ্তত। কিন্তু ইতিমধ্যে সৰ্বাতোকৈ ডাঙৰ ভয়াৱহ খবৰ। ইয়াত প্ৰথমতে এটা কথা উল্লেখ কৰিছে যে 580 বছৰৰ মূৰত মাত্ৰ এবাৰহে ঘটে, কিন্তু সেই দিনটো আজি। 580 বছৰ পাছত আজি দিনটোত ইতিমধ্যে ঘটিব এক বৃহৎ অঘটন। কিন্তু ইতিমধ্যে এক ডাঙৰ খবৰ আহি পৰিছে, আজি 19 নৱেম্বৰ দিগঘটন। চন্দ্ৰগ্ৰহণৰ সময়ত এইবোৰ নিয়ম ভুলতো নকৰিব, কিয়নো ইতিমধ্যে সতৰ্ক কৰি দিছে, কিয়নো এই শ কোটি বছৰ মূৰত আহিছে এই বৃহৎ চন্দ্ৰগ্ৰহণ। কেতিয়াৰ পৰা কেতিয়ালৈ থাকিব আৰু চন্দ্ৰগ্ৰহণৰ কি কি ভয়াৱহ হ'ব পাৰে, কেতিয়াৰ পৰা চন্দ্ৰগ্ৰহণৰ দৃশ্যমান হ'ব, সকলো এই ভিডিঅ'ৰ মাধ্যমেৰে জনাম। প্ৰথমতে কৈছে যে এই বছৰ 26 মে'ৰ চন্দ্ৰগ্ৰহণৰ পিছত আকৌ 19 নৱেম্বৰ আজি বিশ্ববাসী মহাজাগৃত পৰিঘটনাৰ সাক্ষী হ'বলৈ গ'ল। আৰু ইয়াত কৈছে যে ইয়াৰ উপৰিও ই হ'ব দীৰ্ঘতম আংশিক চন্দ্ৰগ্ৰহণ, যি প্ৰায় ইতিমধ্যে 850 বছৰৰ ভিতৰত সাধাৰণতে এবাৰ ঘটে, কিন্তু এইবাৰ 580 বছৰৰ মূৰত আজি হ'বলৈ গৈ আছে। কিয়নো এতিয়া এই যিটো আজি চন্দ্ৰগ্ৰহণ হ'ব, এই চন্দ্ৰগ্ৰহণটো মুঠতে ইতিমধ্যে দীৰ্ঘদিন 850 বছৰ লাগে আকৌ নেক্সট টাইম আকৌ এবাৰ হ'বলৈ। এবাৰ হোৱাৰ পিছত 850 বছৰ লাগে পৃথিৱীখন আৰু চন্দ্ৰ আৰু সূৰ্যৰ মাজত এই গ্ৰহণ হ'বলৈ। কিন্তু এইবাৰ 580 বছৰৰ মূৰত, আজিৰ পৰা 580 বছৰ আগতে এই ভয়াৱহ বৃহৎ চন্দ্ৰগ্ৰহণটো হৈছিল, যি চন্দ্ৰগ্ৰহণত ইতিমধ্যে সকলো আন্ধাৰ হৈ গৈছিল, স্তব্ধ হৈ পৰিছিল জনজীৱন। কিয়নো তাৰপিছতে আজি ইয়াত কৈছে যে 580 বছৰৰ মূৰত পুনৰ ইতিমধ্যে এই চন্দ্ৰগ্ৰহণটো আজি হ'বলৈ গৈছে, 19 নৱেম্বৰ হ'ব আৰু ইতিমধ্যে আৰম্ভ হ'ব যিকোনো মুহূৰ্তত। লগতে কয় যে চন্দ্ৰগ্ৰহণৰ 19 নৱেম্বৰ দুপৰীয়া আজি 12 বজাৰ পৰা ইতিমধ্যে আৰম্ভ। ইয়াত কৈছে যে 48 মিনিটৰ আৰু 12:48ৰ পৰা আৰম্ভ এই চন্দ্ৰগ্ৰহণ। লগতে ইয়াত কোৱা হৈছে বিয়লি 4:17লৈকে এই দৃশ্যমান। ইয়াত কৈছে ভাৰতৰ দৃশ্যমান হ'ব এই 2:34মিনিটত। এটা বৃহৎ ডাঙৰ খবৰ, কিয়নো ভাৰতৰ পৰা বেছিভাগ চন্দ্ৰগ্ৰহণ বা সূৰ্যগ্ৰহণ ভাৰতৰ পৰা প্ৰত্যক্ষ কৰিব পৰা নাযায়, কিন্তু বাহিৰৰ পশ্চিমীয়া দেশসমূহৰ পৰা প্ৰত্যক্ষ কৰিব পৰা যায়। কিন্তু এইবাৰ বৃহৎ এই ডাঙৰ ভয়াৱহ চন্দ্ৰগ্ৰহণ ইতিমধ্যে এক বৃহৎ ডাঙৰ সেইবাবে ইতিমধ্যে ভাৰতৰ পৰা দৃশ্যমান হ'ব আৰু আপোনালোকে 2:34মিনিটত আপোনালোকে বেছিকৈ দৃশ্যমান। ইয়াত কৈছে ইয়াৰ পূৰ্বে ইতিমধ্যে 1440 চনৰ 18 ফেব্ৰুৱাৰীত এটা দীঘলীয়া চন্দ্ৰগ্ৰহণ হৈছিল, এটা বহুত ডাঙৰ খবৰ। 1440 চনত ইতিমধ্যে এই ইয়াৰ আগৰ চন্দ্ৰগ্ৰহণটো হৈছিল, এটা ভয়াৱহ খবৰ। কিন্তু ইতিমধ্যে তাৰ পিছৰ পৰা 1440 চনৰ পৰা এই চন্দ্ৰগ্ৰহণ হোৱা নাছিল, কিন্তু আজি হ'ব এই চন্দ্ৰগ্ৰহণ। লগতে কৈছে যে ইতিমধ্যে এটা বৃহৎ খবৰ আৰু এই ইতিমধ্যে গৰ্ভৱতী মহিলাই ঘৰৰ বাহিৰলৈ যোৱা উচিত নহয়, কাৰণ গ্ৰহণৰ পোহৰ শিশুৰ স্বাস্থ্যৰ বাবে ক্ষতিকাৰক। এই মুহূৰ্তত এটা ডাঙৰ খবৰ আহি পৰিছে, কিন্তু যিসকল গৰ্ভৱতী মহিলা আছে এই মহিলাসকলে ইতিমধ্যে বাহিৰৰ পৰা ওলাবলৈ মনা কৰিছে সকলোৱে বিজ্ঞানী। কিন্তু ইতিমধ্যে যি গ্ৰহণ হয়, সূৰ্য চন্দ্ৰগ্ৰহণৰ যি ইতিমধ্যে গ্ৰহণ লাগে, এই গ্ৰহণৰ পৰা যিটো পোহৰ নিৰ্গত হয়, এই পোহৰটো শিশুৰ স্বাস্থ্যৰ বাবে অধিক অৱনতি ক্ষতিকাৰক। কিয়নো এই যি পোহৰ আছে, এই পোহৰ যদি পৰে তেন্তে ক্ষতি ভয়াৱহ ভয়ংকৰ চন্দ্ৰগ্ৰহণ এই সময়ছোৱাত গৰ্ভৱতী মহিলাক ভিতৰতে থকাৰ অনুমতি ইতিমধ্যে কোৱা হৈছে, কিয়নো ইতিমধ্যে এই চন্দ্ৰগ্ৰহণৰ পৰা আঁতৰত থাকি ভিতৰত থাকিব দিয়া হৈছে। লগতে কৈছে শোচনাৰ সময় স্নান কৰা উচিত বা গ্ৰহণৰ পূৰ্বে শেষ হ'লে স্নান কৰা আৱশ্যক। তাৰপাছতে কৈছে কি কৰা বা কি কৰা অনুচিত, খালী চকুৰে চন্দ্ৰগ্ৰহণ চোৱা উচিত নহয়। বিজ্ঞানীসকলে সাধাৰণতে টেলিস্কোপ, বাইনকুলাৰ বা চশমাৰ সহায় লৈ চায় যাতে গ্ৰহণৰ ৰশ্মি খালী চকুত নপৰে। এই মুহূৰ্তত এই কথা উল্লেখ কৰা হৈছে, কিন্তু এই মুহূৰ্তত এটা ডাঙৰ খবৰ, আপুনি খালী চকুৰে এই কোনো চন্দ্ৰগ্ৰহণ নাচাব, কাৰণ এই বৃহৎ ভয়ানক চন্দ্ৰগ্ৰহণটো আপোনাৰ বিপদত পেলাব পাৰে। চন্দ্ৰগ্ৰহণৰ সময়ত খাদ্য খোৱা একেবাৰে উচিত নহয়, ইয়াৰ উপৰিও গ্ৰহণৰ পৰৱৰ্তী সময়ত গাখীৰ খাব নালাগে। চন্দ্ৰগ্ৰহণৰ সময়ত গ্ৰহণৰ বাবা নিবাৰণ মন্ত্ৰ জপ কৰিব পাৰে আৰু চন্দ্ৰগ্ৰহণৰ সময়ত কেতিয়াও চুলি ন কটা উচিত নহয়। ইতিমধ্যে বহুতো নীতি নিৰ্দেশ নিয়ম ইতিমধ্যে ইয়াত কোৱা হৈছে, যিসমূহ নীতি নিয়ম আপুনি মানি চলাটো অত্যন্ত দৰকাৰী। কিন্তু চন্দ্ৰগ্ৰহণৰ সময়ত আপুনি যিসমূহ গ্ৰহণ নিবাৰণ মন্ত্ৰ জপ কৰিব পাৰে, তাৰ লগতে যদি আপুনি কিবা খাদ্য খোৱা একেবাৰে উচিত নহয়, কিয়নো এই গ্ৰহণৰ সময়ত যি পোহৰৰ ৰশ্মি নিগত হয় তাৰ পৰা আপোনাক অত্যন্ত প্ৰভাৱ পেলাব পাৰে। আপুনি যিমান পাৰে ঘৰৰ ভিতৰত থাকিবলৈ এই মুহূৰ্তত কোৱা হৈছে আৰু খালী চকুৰে এই চন্দ্ৰগ্ৰহণ চোৱাটো সম্পূৰ্ণৰূপে মনা কৰিছে, কিয়নো আপোনাৰ চকু হয়তো অন্ধকাৰ নহ'ব, আপোনাৰ চকু দৃষ্টিহীনতা বা আপোনাৰ বিভিন্ন প্ৰভাৱ পৰিব পাৰে বা আপুনি
চকুৱে ধোঁৱা দেখি যাবও পাৰে, কাৰণ এই চন্দ্ৰগ্ৰহণৰ যিটো ৰশ্মি অত্যন্ত কাৰা আৰু এটি ভয়াৱহ ৰশ্মি। আৰু এই ৰশ্মি যিহেতু বিজ্ঞানীসকলে খালী চকুৰে নাচায়, বিজ্ঞানীসকলে টেলিস্কোপ, বাইনোকুলাৰ আৰু চশমা, বিভিন্ন বৈজ্ঞানিক চশমা লৈহে এই চন্দ্ৰগ্ৰহণ চায়।